নমস্কাৰ ৰডিক্সলৈ স্বাগতম জনাই আৰম্ভ কৰিছোঁ ভিডিঅ'টো। এই প্ৰব্লেমটো মই পাইছিলোঁ, সেইকাৰণে আপোনালোকৰ আগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। বহুত ইউটিউবাৰে ফেচবুকৰ পেজত নিজৰ ভিডিঅ'সমূহ আপলোড কৰিব বিচাৰে ইউটিউবৰ উপৰিও। এই প্ৰব্লেমটো ময়ো পাইছিলোঁ আৰু সেইখিনি কথাকে আজি মই ক'বলৈ বিচাৰিছোঁ। যদি আপোনালোকে ফেচবুকত পেজত ভিডিঅ'সমূহ আপলোড কৰিব বিচাৰে তেতিয়াহ'লে প্ৰথমে যাব লাগিব ক্ৰম ব্ৰাউজাৰত, আৰু ক্ৰম ব্ৰাউজাৰত গৈ আপুনি ফেচবুকটো লগ ইন কৰক আপোনাৰ ফেচবুকটো, যাৰ জৰিয়তে আপুনি পেজটো খোলা হৈছে। ফেচবুকটো লগ ইন কৰাৰ পিছত এই যে ৰাইট ছাইডে তিনিটা ফুট আছে মই দেখুৱাই দিছোঁ, তাত আপুনি ক্লিক কৰক আৰু ভাৰ্চনটো ডেস্কটপ কৰি দিয়কগৈ। ডেস্কটপ ছাইট বুলি আছে তাত ওলাব, ডেস্কটপটো ক্লিক কৰাৰ পাছত ওপৰত ফেচবুক ডট কম বুলি আছে, তাত আপুনি আকৌ লিখি দিয়ক ফেচবুক ডট কম, মানে চাৰ্চ কৰিব লাগিব। আকৌ চাৰ্চ কৰি আপুনি চাৰ্চ কৰক টাইপ কৰি, তাৰপিছত আপোনাৰ সেইটো টাইপ কৰি হোৱাৰ পিছত যাব লাগিব আপুনি নিজৰ পেজটো বিচাৰিব পাৰে। মোৰ পেজটো কিনাৰত আছে আৰু কিনাৰত মই ক্লিক কৰি দিছোঁ মোৰ পেজত ৰুৱা ডেক্স পেজটোত। ক্লিক কৰাৰ পাছত এইটোত আপোনালোকে দেখা পাইছে ফটো শ্লেছ ভিডিঅ' বুলি আছে, এই ফটো শ্লেছ ভিডিঅ'ত ক্লিক কৰি দিয়ক। মই জুম কৰি দেখুৱাই দিছোঁ, তাত ক্লিক কৰাৰ পিছত এতিয়া ক্লিক কৰাৰ পিছত সেয়া তাত ক্লিক কৰি দিয়ক। মই দেখুৱাই আছোঁ ভিডিঅ'টো অলপ শ্ল' হৈছে, ফটো শ্লেছ ভিডিঅ' তাত ক্লিক কৰি দিয়ক। স্ক্ৰীণ ৰেকৰ্ড কৰিছোঁ সেইকাৰণে অলপ শ্ল' হৈছে। তাত ক্লিক কৰাৰ লগে লগে ওলাব আপলোড ফটো শ্লেছ ভিডিঅ'। এই আপলোড ফটো শ্লেছ ভিডিঅ'তে আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পাছত তাত আপোনাৰ অপশ্যনটো ওলাব, আপুনি ফাইলৰ পৰা কৰিবনে কেমেৰাৰ পৰা ভিডিঅ'ত আপলোড কৰিব, তেনেকৈ আপলোড কৰিব পাৰিব। তাৰ পৰাই সেয়া দেখা গৈছে মই ফাইলৰ পৰা ক্লিক কৰিছোঁ আৰু সেই ভিডিঅ' যিকোনো ভিডিঅ' এটা লৈ আপুনি ক্লিক কৰি দিলেই হ'ল, আৰু তাত শ্বেয়াৰ দেখুৱাব, শ্বেয়াৰ কৰি দিলেই হ'ল। সেয়াই আছিল ফেচবুকৰ পেজত ভিডিঅ' আপলোড কৰাৰ প্ৰচেছটো, মই আপোনালোকক বুজালোঁ, নিশ্চয় ভাল পাইছে। যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু ছাবস্ক্ৰাইবাৰ একেবাৰে কমি আছে গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব। ধন্যবাদ।